ফাইনালি 2025 বৰ্ষত আৰম্ভ হৈ গৈছে অসমত চৰকাৰী টয়লেট আবেদন কৰা। যদি আপুনি এতিয়ালৈকে এখন চৰকাৰী টয়লেট লাভ কৰা নাই তেন্তে আপোনাৰ বাবে আহিছে সুখবৰ। এতিয়া আপুনি 25,000 টকা ডাইৰেক্ট আপোনাৰ একাউণ্টত লাভ কৰিব পাৰিব। সেইকাৰণে আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু এইটো ভিডিঅ'ত মই আপোনাক ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম যে আপুনি এখন চৰকাৰী টয়লেটৰ বাবে সম্পূৰ্ণৰূপে কেনেকৈ আবেদন কৰিব পাৰিব। আপুনি কিবা ভুল নকৰাকৈ আপুনি সম্পূৰ্ণৰূপে ষ্টেপ বাই ষ্টেপ আবেদন কৰিব পাৰিব আৰু আবেদন কৰাৰ পাছত আপুনি কেতিয়া চৰকাৰী টয়লেটৰ টকাখিনি লাভ কৰিব পাৰিব সেইটো মই ভিডিঅ'ৰ শেষত আপোনালোকক জনাই দিম আৰু ইয়াৰ লগতে মই আপোনালোকক জনাই দিম যে কোনসকলে এই টকাখিনি লাভ কৰিব পাৰিব, লগতে আপোনালোকে কেনেকৈ আবেদন কৰিব পাৰিব। এতিয়া মই আপোনাক প্ৰথম প্ৰচেছখিনি দেখুৱাম। প্ৰথম আপুনি আপোনাৰ মোবাইল ফোনত যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি আপুনি গুগলৰ সাৰ্চ বাৰত লিখিব SBMG Swachh Bharat Mission Gramin। তাৰপিছত আপোনাৰ সন্মুখত প্ৰথম যিটো ৱেবছাইট আহিব ইয়াত আপুনি চাব পাৰিব Swachh Bharat Mission। তাৰপাছত দি আছে দা Swachh Bharat Mission Gramin SBMG দি আছে। এই লিংকত আপুনি ক্লিক কৰিব আৰু আপোনাৰ সুবিধাৰ বাবে মই ভিডিঅ'ৰ ডেসক্ৰিপচনত এই লিংক দি দিম। তাত ক্লিক কৰি আপুনি ডাইৰেক্ট এইটো ৱেবছাইটলৈ আহিব পাৰিব। অহাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেচ আহিব। তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেচ আহিব। ইয়াত আপুনি চাব পাৰিব লাখ লাখ মানুহে একাউণ্টত টকাখিনি লাভ কৰিছে আৰু বৰ্তমান আপোনালোকে যদি আবেদন কৰে তেন্তে আপুনি কেতিয়া লাভ কৰিব পাৰিব ইয়াত মই আপোনালোকক জনাই দিম। আপুনি স্ক্ৰল ডাউন কৰি তলপিনে আহিব। আপুনি স্কিপ নকৰাকৈ ভিডিঅ'টো সম্পূৰ্ণ চাব, প্ৰতিটো ষ্টেপ সুন্দৰকৈ বুজি তাৰপিছত আপুনি আবেদন কৰিব। তাৰপাছত আপোনাৰ 100% আবেদনটো কমপ্লিট হ'ব আৰু যদি আপুনি আবেদন কৰাত কিবা ভুল ইনফৰমেশ্যন সাবমিট কৰি দিয়ে তেন্তে আপুনি এনেই অপেক্ষা থাকি যাব, কিন্তু আপুনি কেতিয়াও টকাখিনি আপোনাৰ একাউণ্টত লাভ নকৰিব। সেইকাৰণে আপুনি ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব আৰু আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰিব, লগতে আপোনালোকে ভিডিঅ'টো এটা লাইক কৰিব। ইয়াত আপুনি চাব পাৰিব এপ্লিকেশ্যন ফৰ্ম ফৰ IHL ডাছবৰ্ড দি আছে। ইয়াত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেচ আহিব। যদি আপুনি প্ৰথমবাৰে আবেদন কৰি আছে আৰু আপুনি আগতে আপোনাৰ মোবাইল নম্বৰ এইটো পৰ্টেলত ৰেজিষ্টাৰ কৰা নাই তেন্তে আপুনি চাব পাৰিব ইয়াত দি আছে চিটিজেন ৰেজিষ্ট্ৰেশ্যন। ইয়াত আপুনি ক্লিক কৰিব। তাৰপিছত প্ৰথম বক্সত আপোনাৰ মোবাইল নম্বৰটো এণ্টাৰ কৰি আপুনি গেট OTP-ত ক্লিক কৰিব। পিছত আপোনাৰ মোবাইলখনত এটা OTP আহিব, সেইটো ইয়াত এণ্টাৰ কৰি আপুনি ডাইৰেক্ট লগইনত ক্লিক কৰিব। তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেচ আহিব। প্ৰথমতে আপুনি চাব পাৰিব ইয়াত এখন বৰ্ড ফ্লেছ হৈছে। ইয়াত আপুনি চাব পাৰিব এলিজিবিলিটি ক্ৰাইটেৰিয়া অফ বেনিফিচিয়াৰী দি আছে। ইয়াত আপোনালোকে কোনসকলে এই টয়লেটখন আবেদন কৰাৰ পাছত লাভ কৰিব পাৰিব, কেতিয়া লাভ কৰিব পাৰিব, কেনেকৈ লাভ কৰিব পাৰিব, ইয়াত গোটেইখিনি ইনফৰমেশ্যন দি আছে। আপোনালোকে পঢ়ি পিনি গোটেইখিনি তথ্য জানিব। ইয়াত আপোনালোকে প্ৰথমতে আপোনাৰ এলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ আপোনালোকে জানি ল'ব। তাৰপিছত আপুনি চাব পাৰিব ইয়াত দি আছে টিৰলাইন। ইয়াত আপুনি ক্লিক কৰিব। পাছত দি আছে নিউ এপ্লিকেশ্যন। ইয়াত আপুনি ক্লিক কৰিব। পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেচ আহিব। প্ৰথমতে ষ্টেট নেম আসাম এনেকুৱা থাকিব। ডিষ্ট্ৰিক্ট নেমত ক্লিক কৰি আপোনাৰ ডিষ্ট্ৰিক্টখনৰ নাম সিলেক্ট কৰিব। তাৰপিছত আপোনাৰ ব্লক নেমটো সিলেক্ট কৰিব, পঞ্চায়ত নেমটো ইয়াত সিলেক্ট কৰিব আৰু ভিলেজ নেমটো ইয়াত আপুনি ক্লিক কৰি সিলেক্ট কৰি ল'ব। তাৰপিছত দি আছে হেবিশ্যন নেম। ইয়াত ক্লিক কৰাৰ পাছত আপোনাৰ এৰিয়াৰ যিজন হেবিশ্যন আছে সেইজনৰ নাম আপুনি পাই যাব। যদি আপোনাৰ হেবিশ্যনৰ নাম নাথাকে তেন্তে আপোনাৰ গাঁওখনৰ নাম আপুনি পাই যাব, সেইটো আপুনি সিলেক্ট কৰিব। পাছত আপুনি তলত আহিব। এতিয়া আপুনি বি নম্বৰত প্ৰথমতে আপুনি চাব পাৰিব ইয়াত দি নেম অফ দ্য এপ্লিকেণ্ট এজ পাৰ আধাৰ কাৰ্ড। ইয়াত আপোনাৰ আধাৰ কাৰ্ডত থকা আপোনাৰ নামটো ইয়াত লিখিব, আধাৰ কাৰ্ড নাম্বাৰটো তলৰ বক্সত লিখিব। পাছত এই বক্সত টিক মাৰ্ক কৰিব। টিক মাৰ্ক কৰাৰ পাছত ইয়াত দি আছে ভেৰিফাই আধাৰ নাম্বাৰ। ইয়াত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ আধাৰ কাৰ্ডখন ভেৰিফাই সাকসেসফুল হৈ যাব। আপোনাৰ মোবাইল ফোনত OTP নাযায়। আপোনাৰ আধাৰ কাৰ্ডখন ভেৰিফাই আধাৰ নাম্বাৰত ক্লিক কৰাৰ লগে লগে আপোনাৰ আধাৰ কাৰ্ডখন ভেৰিফাই হৈ যাব। পাছত আপুনি তলত আহিব। ইয়াত দি আছে ফাদাৰ হাজবেণ্ড নেম। ইয়াত আপোনাৰ দেউতাৰ নাম লিখিব। মহিলাৰ নামত আবেদন কৰিলে আপোনাৰ হাজবেণ্ডৰ নামটো ইয়াত লিখিব। জেন্ডাৰত ক্লিক কৰি আপুনি মেল নে ফিমেল ইয়াৰ পৰা আপুনি সিলেক্ট কৰিব। কেটেগৰীত ইয়াত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনাৰ BPL নে APL ইয়াৰ পৰা আপুনি সিলেক্ট কৰিব। সাব কেটেগৰীত আপুনি আপোনাৰ সাব কেটেগৰী কোনটো হয় সেইটো আপুনি সিলেক্ট কৰিব। জেনেৰেল SC ST OBC আপোনাৰ যি হয় সেইটো ইয়াৰ পৰা আপুনি সিলেক্ট কৰিব। পাছত তলত আহিব। ইয়াত দি আছে কাৰ্ড টাইপ। কাৰ্ড টাইপত আপোনাৰ আধাৰ কাৰ্ডখন অটোমেটিকলি আহি যাব। আপুনি ওপৰত যেতিয়া ভেৰিফাই নাওত ক্লিক কৰিব, ভেৰিফাই আধাৰ নাম্বাৰত ক্লিক কৰাৰ লগে লগে ইয়াত আপোনাৰ আধাৰ কাৰ্ড এনেকুৱা আহি যাব আৰু আধাৰ কাৰ্ড নাম্বাৰটো ইয়াত অটোমেটিকলি আহিব। আপোনাক একো কৰিব নালাগে। তাৰপিছত আপোনাৰ মোবাইল নম্বৰটো ইয়াত লিখিব, ইমেইল আইডিটো ইয়াত লিখিব, এড্ৰেছত আপোনাৰ আধাৰ কাৰ্ডত যিখিনি এড্ৰেছ আছে সেইখিনি ইয়াত লিখিব। পাছত তলত আহিব। ইয়াত দি আছে সেকশন C বেংক একাউণ্ট ডিটেইলছ। এইখিনি বহুতো ইম্পৰ্টেণ্ট হয় আৰু এইখিনি ভুল দিয়াৰ কাৰণে বহুতে এতিয়ালৈকে টকাখিনি একাউণ্টত লাভ কৰা নাই। সেইকাৰণে ইয়াত আপুনি সুন্দৰকৈ বুজিব। তাৰপিছত আপোনালোকে ইয়াত বেংক একাউণ্টৰ সম্পূৰ্ণ ডিটেইলছসমূহ আপোনালোকে সঠিক দিব। প্ৰথমতে দি আছে IFC কোড। ইয়াত আপোনাৰ IFC কোড যিটো আছে সেইটো আপুনি লিখিব। লিখাৰ পাছত আপোনাক একো কৰিব নালাগে। এইখিনি তলৰ বক্স কেইটা অটোমেটিকলি ফিল হৈ আহি যাব। আপোনাক একো কৰিব নালাগে। আপুনি তলপিনে আহিব। ইয়াত আপুনি চাব পাৰিব একাউণ্ট নাম্বাৰ দি আছে। ইয়াত আপোনাৰ একাউণ্ট নাম্বাৰটো লিখিব, আকৌ একাউণ্ট নাম্বাৰটো তলৰ বক্সত লিখিব আৰু ইয়াত আপুনি চাব পাৰিব IFC কোডটো এণ্টাৰ কৰাৰ পাছত যদি আপুনি IFC কোডটো নাজানে তেন্তে ইয়াত ক্লিক কৰি আপুনি সিলেক্ট কৰিব পাৰে, কিন্তু ইয়াত আপুনি কেতিয়াও ক্লিক নকৰিব। আপুনি মেনুৱেলি ইয়াত আপোনাৰ IFC কোডটো এণ্টাৰ কৰিব। যদি আপুনি ইয়াত ক্লিক কৰি দিয়ে তেন্তে এই ফৰ্মখনৰ ডাটা লষ্ট হৈ যায় আৰু ফৰ্মখন সাবমিট হৈ যাব, কিন্তু অফিচত আপোনাৰ ফৰ্মখন সাবমিট নহ'ব। সেইকাৰণে আপুনি ইয়াত কেতিয়াও ক্লিক নকৰিব। ইয়াত আপোনাৰ IFC কোডটো এণ্টাৰ কৰি আপোনাক একো কৰিব নালাগে। আপুনি তলপিনে আহিব। তলপিনে অহাৰ পাছত আপোনাৰ একাউণ্ট নাম্বাৰটো এণ্টাৰ কৰিব। পাছত আকৌ আপোনাৰ একাউণ্ট নাম্বাৰটো এণ্টাৰ কৰিব। ইয়াৰ পাছত আপুনি চাব পাৰিব স্কেনেড ফাৰ্ষ্ট পেজ অফ পাছবুক দি আছে। আপুনি চুজ ফাইলত ক্লিক কৰিব। চুজ ফাইলত ক্লিক কৰাৰ পাছত প্ৰথমতে আপুনি চাব পাৰিব এইকেইটা ফৰ্মেটৰ মাজত আপোনাৰ পাছবুকখন হ'ব লাগিব। যেনে ইয়াত দি আছে PDF, JPEG, JPG, PNG আৰু এলাউড ইমেজ দি আছে। মাষ্ট বি ক্লিয়াৰ, সাইজ
less than 200 KB আপোনাৰ 200 KB ভিতৰত আপোনাৰ একেটা ফৰ্মেটৰ মাজত পাছবুকখন হ'ব লাগিব আৰু তাৰ পিছত আপুনি সোশ্যালত ক্লিক কৰি আপুনি আপোনাৰ মোবাইলখনৰ পৰা সেইখন আপুনি আপলোড কৰিব আৰু আপুনি ইয়াত পিডিএফত আপলোড কৰিব পিডিএফত যদি আপলোড কৰে তেন্তে আপোনাৰ ফৰ্মখন 100% সাবমিট হ'ব লগতে আপোনাৰ পাছবুকখনো আপলোডেড কমপ্লিট হ'ব আৰু যদি আপুনি বেলেগ কোনো ফৰ্মেটত আপলোড কৰে তেন্তে আপোনাৰ পাছবুকখন আপলোড নহয় সেইকাৰণে ইয়াত আপুনি সুন্দৰকৈ এখন প্ৰথমতে 200 KB ৰ ভিতৰত আপুনি পিডিএফত বনাব তাৰ পিছত আপুনি আপলোড কৰিব আপলোড কৰাৰ পিছত আপুনি তলপিনে আহিব ইয়াত দি আছে এপ্লাই আপুনি এপ্লাইত ক্লিক কৰিব এপ্লাইত ক্লিক কৰাৰ পাছত লগে লগে আপোনাৰ ফৰ্মখন সাবমিট হৈ যাব আৰু সাবমিট হোৱাৰ লগে লগে আপোনাক এটা ৰেজিষ্ট্ৰেচন নাম্বাৰ দিয়া হ'ব সেই নাম্বাৰটো আপুনি কপি নোট কৰি ৰাখি ল'ব ৰখাৰ পাছত আপুনি কেনেকৈ লিষ্টত আপোনাৰ নামটো চেক কৰিব পাৰিব আৰু আপুনি কেনেকৈ টকাখিনি আপোনাৰ একাউণ্টত লাভ কৰিব পাৰিব সেইটো বিষয়ে মই আপোনালোকক আন এটা ভিডিঅ' দেখুৱাম সো ফ্ৰেণ্ডছ আজিৰ এইটো ভিডিঅ'তে এইখিনি আছিল আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পাইছে যদি আপোনালোকৰ কিবা অসুবিধা হয় কিবা প্ৰশ্ন থাকে তেন্তে আপোনালোকে নিশ্চয় মোক কমেণ্টত জনাব আৰু লগতে আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'ত এটা লাইক কৰিব